অস্তিত্ব সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চূর্ণ, পেট সাফা হর রোগ দফা। সফল অ্যাক্টিভ, এক ছোটা কদম ফিট রহনে কে লিয়ে। ও বটা, গাড়িখন ঘরলৈকে মাতি দিয়া হলে ভাল আছিল নেকি? নালাগে, গাড়ি ঘরলৈ মাতিলে সন্দেহ করিব, কলৈ যাও কিয় যাও বলি সুধি থাকিব। কলৈ যাম বাৰু জানো, কিন্তু কিয় যাও সেইটো এতিয়ালৈকে গম পোৱা নাই। পাছত নিজেই গম পাবি, এতিয়া আহি থাক। বৰ্তা, এজনী গাৰ্গীমা নহয়নে? কি কৈছে বা ইয়াত? অ, ফল মূল লৈছে। ৰবচোন, ককা এনেকৈ বেগ লৈ কলৈ যায়? কাম এটা আছে অ মা, তুমি এনেকৈ চাদৰ মেখেলা পিন্ধি কলৈ যোৱা? অ, মন্দিৰলৈ। অ, দেউতাৰ হৈ মন্দিৰত চাকি এগছ দিওঁগৈ। এইটো মোৰ হৈ মন্দিৰত উচৰ্গা কৰি ভগৱানক ক'বাচোন, মই যিটো কামত ওলাইছোঁ তাত যাতে সফল হওঁ। হ'ব ককা, আহোঁ দেই মা। শুনা বল, আহক। চাহ লোৱা। তোমাৰ ছোৱালীক তোমাৰ বিষয়ে বেয়াকৈ ক'বই নোৱাৰি, মুখ ফুলাই দিয়ে। কি হল হেনেকৈ চাইছা যে? গাৰ্বিক বেছি হৈছে নেকি? নাই হোৱা, তুমি কি কৈছা মই বুজিছিলো। মই ইমান ফূৰ্তিত কোৱা কথাটো ইমান মন মাৰি শুনিছা যে? তোমাৰ ছোৱালীয়ে তুমি সোনকালে ভাল হবলৈ মন্দিৰত চাকি দিবলৈ গৈছে, কৈছে তাইৰ হেণ্ডচম দেউতাকৰ বোলে মুখত অকণমানো দাগ থাকিব নোৱাৰিব, গাৰ্বিক থাকিব নোৱাৰিব। মই বোলো তোমাৰ দেউতা বুঢ়া হল। হ'ব, বুঢ়ি তুমিহে হৈছা, মই অলৱেজ ইয়ং। অ' হেল্ল', মই ইয়ং দেই, মোৰ দৰে কাম কৰি চোৱাচোন, চাওঁ কিমান ইয়ং হৈ থাকা। আৰু তোমাৰে পকা দাড়ি আৰু চুলিবোৰ মই আৰু গাৰ্গি নাই দেখা বুলি ভাবিছা নেকি? হ'ব, তাই অকলে মন্দিৰলৈ গৈছে। নাই, শুনো গৈছে বোলে। কি হ'ল? নাই, একো নাই। মোৰ ফুলৰ শাস্তি তহঁতে মোক বৰ বেয়াকৈ দিলি, ৰাজেও মোক নিজৰ স্বাৰ্থৰ বাবে ব্যৱহাৰ কৰিলে। আৰু সি তোক মন ভাল লগাবলৈহে এনেকে কৈছিল? মানুহৰ মন ভাল লগাবলৈ জানো ইমান বেয়াকৈ কয়? বেয়াকৈ মানে কিমান বেয়াকৈ ক'লে সি তোক? কথাবোৰ বহলাই নাথাকিবিচোন আৰোহী, সি বহুত ভাল ল'ৰা। সি তোক ভাল নোপোৱা হ'লে তোৰ ইমান ডাঙৰ ঘটনা এটা হোৱাৰ পিছতো নিজৰ কৰি নললেহেঁতেন। এতিয়াতো সি আমাৰ নাতিনীজনীকো নিজৰ কৰি ল'ব বিচাৰিছে। তুমি বুজা নাই মা, তেওঁ বাছ তোৰ মন মৰ্জিত সকলো কথা নহ'ব। তোৰ গাত টোপ এটা পৰিবলৈ নিদিয়াকৈ সকলো কথাতে তোক ছাপৰ্ট কৰি আহিছিলোঁ, কিন্তু এতিয়া নহ'ব। দেউতাৰে পুনাৰ লগত শ্বিলঙলৈ গৈছে, যিকোনো প্ৰকাৰে নাতিনীজনীক খবৰ এটা আনিবই। সঁচাকৈ কৈছ? দেউতাই ভাল খবৰ এটাই লৈ আহিব। ভাত বাঢ়ি থৈছোঁ, আহ খাই লৈহি। বৰমা, বৰমা আহিলা? অঁ, কোন ক'ত? খুন্দা গাৰ্কীৰ লগত বজাৰলৈ গৈছে, কিবা বজাৰ কৰিব লগা আছে বোলে। গাৰ্গীৰ লগত? অঁ, গাৰ্গীয়েহে খুন্দাক মাতিছিল, খুন্দাইহে মোক লৈ গ'ল। বৰমা, প্ৰসাদ খাওক। হা, অঁ খাম, থোৱাচোন।
বৰমা, মই পাকঘৰতে লাগো। নালাগে, আমি এতিয়া সোণাৰীৰ ওচৰলৈ যাওঁ। সোণাৰীৰ ওচৰলৈ কিয় বৰমা? তোমাৰ গহনাখিনি অৰ্ডাৰ দি আহোঁ। কিন্তু ইমান সোনকালে সময় আছে দেখোন। সময়তো নাই, দেৰি হৈছে। মোৰতো অসৰ ভালেই। চাওক, আপুনি মোক অসৰ ভালি বুলি কওক, একো নাই, মই মানুহটো অলপ তেনেকুৱাই দিয়কচোন। ৰীতা, ৰীতা হ'লনে? সোনকাল কৰা, দুৱাৰ খোলা আছে, সোমাই আহক। আপুনি ভালে আছে? আপুনি ইয়ালৈ কিয় আহিছে? ইউনিফৰ্ম পিন্ধি আহিছো যেতিয়া কি অৰ্থ হ'ব? মই কি ডিউটিত আহিছো বুলি ভাবিছে নেকি? এইটো আপোনাৰ ভুল, মই ইয়ালৈ ডিউটিত অহা নাই, ৰীতাৰ মৰমত আহিছো। ৰীতাৰ মৰমত মই পাগল, বেলেগ মৰম লাগে ছোৱালীজনীক, বুজা নাই নহয়? মই ৰীতাৰ মৰমত ফিদা। ৰীতাৰ মোমায়েকটো মোৰ লগত থাকে, আমি একেলগে থাকিম, তাই আমাৰ লগত থাকি ভাল পাব। চাওক, আপুনি মোক অসৰ ভালি বুলি কওক, একো নাই, মই মানুহটো অলপ তেনেকুৱাই দিয়কচোন। তাই পলাইছে, তাই মোৰ পৰা পলাই কত হাৰিব, কত হাৰিব তাই? তাই মোৰ ভাল লাগিছে, অকলে অকলে থাকিলে মোৰলৈ বেয়া কামবোৰ, বেয়া কথাবোৰ আহে, সেইকাৰণে মই ৰীতাক বিয়া পাতিম বুলি ভাবিছো। বিয়া পাতিম তাইক মই, ফাইনেল। এই ইয়াৰ মোৰ ৱাইফ মৰি গৈছে। আপোনাৰ ৱাইফ মৰিল নে মাৰিছে? কিছুমান কথা মই জানো, কিছুমান কথাৰ প্ৰমাণ ময়ো ৰাখো। কি কি প্ৰমাণ? আপোনাৰ ৱাইফৰ মুখত তাইৰ এগৰাকী বান্ধৱীৰ কথা নিশ্চয় শুনিছিল, আৰু এয়াও নিশ্চয় শুনিছিল যে তাই তেখেতৰ লগত সকলো কথাই শ্বেয়াৰ কৰিছিল, আৰু সেই বান্ধৱীগৰাকী ময়েই। আপোনাৰ ছোৱালী আৰু তাই নোহোৱা হোৱাৰ দুদিনমান আগতে তাই মোলৈ ফোন কৰি বহুখিনি কথাই কৈছিল। সেইখিনি কথা মই ৰাজহুৱা কৰোঁ, তাৰপিছত সিহঁতে ছুইচাইড কৰিছিল নে সিহঁতৰ মাৰ্ডাৰ কৰা হৈছিল সকলো পৰিষ্কাৰ হৈ যাব। আপুনি কি সেই মনে সাজি লোৱা কথাবোৰ মানুহে শুনিব? মই মুখেৰে কোৱা কথাবোৰ কওঁতে নুশুনে বাৰু, কিন্তু সিহঁতে কৰা ফোনৰ যিখিনি ৰেকৰ্ড মোৰ ওচৰত আছে সেইখিনিতো কওঁতে মানিব নহয় জানো? ক, ফোনৰ ৰেকৰ্ড ক'ত আছে? ক'ত আছে ৰেকৰ্ড ক, নহ'লে চলাই ইয়াতে শেষ কৰি দিম তোক। মোক মাৰি পেলাওক বাৰু,
কিন্তু এই ৰেকৰ্ডখিনি আৰু এজনৰ হাতত আছে। ইয়াত যদি মোৰ কিবা এটাও আঁচোৰ আহে, সেই ৰেকৰ্ডখিনি গৈ চিধা কোৰ্ট পাবগৈ। মোৰ ঘৰখনক আৰু মোৰ পৰিয়ালটোক শান্তিৰে থাকিব দিওঁ, আৰু নিজেও শান্তিৰে থাকক। অন্যথা কি হ'ব পাৰে আপুনি অনুমান কৰিব পাৰিছে চাগে। এতিয়া মোৰ ঘৰৰ পৰা ওলাওক। ঠিক আছে, যাম বাৰু, কিন্তু মই ৰেকৰ্ডিংখিনি পাবলৈ কি কৰিব লাগিব, কিমান টকা দিব লাগিব? এটকাও নালাগে, আৰু ৰেকৰ্ডিংখিনিও নিদিওঁ, কেতিয়াও নিদিওঁ। মোৰ লগত পলিটিক্স নকৰিবি, কৈ দিছো কিন্তু। ময়ো কৈ দিছো, মোৰ ঘৰখনত অশান্তি নকৰিলে আপোনাৰ অশান্তি কেতিয়াও নহয়। যাওক। দাদা, এইযোৰ বাৰু ল'লো, আৰু এই গাভৰু ছোৱালীয়ে পিন্ধা কাপোৰ এযোৰ দিয়কচোন। কিনো বেঙা বেঙি কৰি আছো, চাচোন এইযোৰ ভাল লাগিবনে? তোৰ চৰাই চৰাই ল, তোৰ যিযোৰ ভাল লাগে সেইযোৰেই হ'ব। হেত, মই কিবা গাভৰু ছোৱালী চোৱাই জানো নেকি? ৰীতাক কোনযোৰ কাপোৰেৰে ভাল লাগিব? দাদা, এইযোৰ ভাল লাগিছে, আৰু বেলেগ এযোৰ দেখাওকচোন। ঐ, কি হ'ল? এইযোৰ চাচোন, চানা এইযোৰে লওঁ নেকি? ল, এইযোৰ ভাল লাগিব ন? খুব ভাল লাগিব। দাদা, এইযোৰকে দি দিয়ক। কিমান দাম হ'ব বাৰু? 1850। তুমি এনেকুৱা কৰিছা কিয়? ভিতৰলৈ আহা, আহা। কি হৈছে তোমাৰ, আৰু এনেকুৱা ভয় কৰিছা যে? তুমি নোকোৱা কিয়? বাহিৰত পুলিচ গছজোপাৰ ওচৰতে ৰৈ আছে। পুলিচ মানে? ভগৱান, কি হব এতিয়া? চাই চিতি খোজকাঢ়িব নোৱাৰ, তই এতিয়া ডাঙৰ হলি, এল পি স্কুলত পঢ়ি থকা ছোৱালী নহয়। আজি মই ওচৰত নথকা হলে ভৰি দুখন ভাঙিলেহেঁতেন। তই মোৰ ওচৰত নোহোৱা হোৱাৰ পিছত নিজেই নিজক চম্ভালিবলৈ শিকিম নহয়। এহ, তাই নিজক চম্ভালে, হ'ব দে, বল এতিয়া। মোৰ পিছে পিছে লাহে লাহে খোজকাঢ়ি আহি থাক। ঐ, নাহ কিয়?
বাহিৰত কোনো নাইচোন? নাই। তুমি বহা, মই তোমাৰ কাৰণে পানী লৈ আহোঁ। সি বাৰু বৰমাক কিবা? নাই, মই যাব লাগিব। তুমি? মই মানে সহযোগ কৰিছে পেট চাফা আয়ুৰ্বেদিক চুৰণ, পেট চাফা হৰ ৰোগ দফা। সফল এক্টিভ এক ছোটা কদম ফিট ৰহনে কে লিয়ে।